মঞ্চত হিমন্ত বিশ্ব শর্মা ভাগিনে চিঞৰিলে আই লাভ ইউ মামাই উত্তৰ দিলে আই লাভ ইউ টু আই লাভ ইউ টু ভাগিনৰ খবৰ ললে মামাই খবৰ ভাল সবৰে খানাপাৰা খেলপথাৰত বৃহৎ কাৰ্যসূচী কাৰ্যসূচীত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা খানাপাৰা খেলপথাৰত প্ৰদান কৰা হ'ল স্কুটি উচ্চতৰ মাধ্যমিকৰ মেধাৱী শিক্ষাৰ্থীলৈ স্কুটি প্ৰদান কৰিলে হিমন্ত বিশ্ব শর্মা চৰকাৰে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰী আৰু 75% নম্বৰ পোৱা ছাত্ৰীয়েও এইবাৰ স্কুটি লাভ কৰিলে স্কুটি লাভ কৰি আনন্দিত হৈ পৰিছে মেধাৱী ছাত্ৰ ছাত্ৰীসকল কামৰূপ গ্ৰাম্য আৰু কামৰূপ মেট্ৰৰ ছাত্ৰ ছাত্ৰীসকলক খানাপাৰাৰ খেলপথাৰত বিতৰণ কৰা হ'ল স্কুটি সেই ভাষণতেই মঞ্চত উঠি এনেদৰেই আই লাভ ইউ টু বুলি ক'লে মামাই আই লাভ ইউ টু খবৰ ভাল সবৰে সবৰে ভাল কাৰ কাৰ বেয়া কোনোবাই কোনোবাই কোৱা নাই ভাল বুলি ভাল নে বেয়া সকলোৰে ভাল ঠিক আছে নিউজ টাইম 8